সঞ্জীৱ সঞ্জীৱ লাহন ধন্যবাদ খুব সুন্দর পরিবেশ এটা তাত আর আয়তীসকলে নাম প্রসঙ্গরে মুখরিত করে তুলিছে সেই চৌপাশ ধন্যবাদ জ্ঞাপন করছো আমি পুনৰ আপোনাৰ ওচৰলৈ যাম পরবর্তী সময়ছোৱাত কিন্তু কিছু সময় পূর্বে নগাঁওৰ পরিবেশ খুব সুন্দর একটা পরিবেশ আছিল নগাঁওত আমাৰ সাংবাদিক নীলোৎপল বৰা আমাক দেখুৱাই গৈছিল আৰু সেই পৰিৱেশৰ মাজলৈ আপোনালোকক পুনৰবাৰ লৈ যাবলৈ বিচাৰিম কাতি বিহু উপলক্ষে এক এক বিশেষ ধৰণৰ আয়োজন নগাঁওত সকলকে কাতি বিহু শুভেচ্ছা জনাইছো আর নিজেদের অসমৰ ফেসবুক পেজলৈ মই নীলোৎপল বৰা আপোনালোকক স্বাগতম জনাইছো আৰু মই বৰ্তমান দেখুৱাই আছো ইয়া নগাঁওৰ পৰিৱেশ নগাঁওৰ তেলিয়া ভকতা ৰাইজে বৰ্তমান দেখুৱাইছো চাকিৰে বৰ্তমান তেওঁলোকে কাতি বিহুৰ যি শুভেচ্ছা সেয়া জ্ঞাপন কৰিছে আৰু সমগ্র ধাননি পথারখন তেওঁলোকে অজস্র গছ চাকিৰে উজ্বলাই তুলিছে মই দেখুৱাই আছো ইয়া কাতি বিহুৰ শুভেচ্ছাৰে বৰ্তমান তেওঁলোকে এইদৰে লিখিছে এয়া আমি দেখুৱাই আছো নগাঁৱৰ তেলিয়া ভকতা পৰিৱেশ অতি সুন্দৰকৈ কাতি বিহুৰ শুভেচ্ছাৰে তেওঁলোকে এইদৰে বন্তিৰে তেওঁলোকে এইদৰে লিখিছে তেওঁলোকে উজ্বলাই তুলিছে আৰু আমি যদি চাওঁ সন্মুখলৈ যোৱা যিটো পথ পথাৰলৈ যদি ধাননি পথাৰলৈ যোৱা যিটো পথ আছে সেই পথচোৱা সমগ্র পথচোৱা এইদৰে তেওঁলোকে অজস্র গছ বন্তি প্রজ্বলন কৰিছে আৰু ইয়া তেলিয়া ভকতা ৰাইজে প্ৰতি বছৰে এইদৰে তেওঁলোকে কাতি বিহুৰ যি কাৰ্যসূচী তেওঁলোকে উদযাপন কৰি আহি আছে কঙালী বিহুত যি পৰম্পৰা সেই আকাশ বন্তি জ্বলোৱাৰ সেই পৰম্পৰা তেওঁলোকে উদযাপন কৰি আহিছে আৰু মোৰ লগত প্ৰদীপ দা আছে বা প্ৰদীপ দা মাধ্যমে চেষ্টা কৰিম প্ৰদীপ দা আপোনাৰ মাধ্যমে চেষ্টা কৰিম আপোনাক কাতি বিহুৰ শুভেচ্ছা জনাইছোঁ আৰু প্ৰতি বছৰেই দেখিবলৈ পোৱা যায় যে আপোনালোকে এই কাৰ্যসূচী লৈ আহিছে আৰু এইবাৰো ব্যতিক্ৰম নহয় অজস্ৰ গছ বন্তি জ্বলি উঠিছে কি ক'ব আমি এতিয়া এইবছৰ 8 বছৰ হ'ল আমি ইয়াতে আমি গোটেই গাঁৱৰ ল'ৰাখিনি আৰু মানে গাঁৱৰ সকলো মানুহৰ সহযোগতেই হয় অকলেতো নোৱাৰি গোটেই কাতি বিহুতে মানে অসমীয়াৰ দুইটা বিহুৰ লগতে কাতি বিহু বাবতেই খাপন আমাৰ গতিকে যাতে বস্তুটো চবেই অসমৰ মানুহে মানে অসমত চবেই যাতে গম পায় কাতি বিহুটো আমাৰ মানে বহাগ বিহু বা মাঘৰ বিহুৰ দৰে যে আমাৰ বহুত আপোন গতিকে আমি মানে প্ৰতি বছৰে এইবাৰ সৈতে 8 বছৰ হ'ল আমি কাতি বিহুটো মানে পালন কৰি থকা আৰু এনেকৈ গাঁৱৰ সকলো ৰাইজে মিলি আমি এইটো কৰি আছোঁ তাৰ লগতে ধৰি লওক আমাৰ ল'ৰাখিনি বহুত কষ্ট কৰি আছে এইটো কাৰণে মানে ৰাখিবৰ কাৰণে লগতে গাঁৱৰ মানে চব সকলো মানুহে আমাৰ সহায় কৰিছে এইখিনি কৰিবৰ কাৰণে আমাৰ ল'ৰাখিনিক আমি যিখিনি পাৰিছোঁ কৰি গৈ আছোঁ আৰু ভৱিষ্যতেও কৰি যাবৰ কাৰণে চেষ্টা কৰিছে যাম আৰু যাতে সকলো অসমৰ মানুহে এইটো কাতি বিহুটো ধুনীয়াকৈ পালন কৰে বেলেগ নিশ্চয় নিশ্চয় কেনেকুৱা প্ৰস্তুতি প্ৰস্তুতি গম পাইছে যে যোৱা 2 বছৰ আমাৰ কৰোণা মহামাৰীৰ কাৰণে আমি যিমান দূৰ ভাবিছিলোঁ অনুষ্ঠানটি তেনেধৰণে কৰিবলৈ আমি নোৱাৰিলোঁ তথাপিতো আমি অনুষ্ঠুপীয়াকৈ হ'লেও যিহেতু আমাৰ কাতি বিহু হ'ল চহা কৃষকৰ কাৰণে আমাৰ হ'ল লক্ষ্মী বিহু হয় আমি কাতি বিহু কঙালী বুলি কেতিয়াও নকওঁ কাৰণ আমাৰ পৰম্পৰা আমাৰ আজি পথাৰখনত আজি শস্য নদন বদন হৈছে যে আমি কাতি বিহুত চাকি বন্তি প্ৰজ্বলনৰ জৰিয়তে যিখিনি পোক পৰুৱা হওক বা যিখিনি কীটনাশক কিবা আহিলেও যাতে মুখিমূৰ হৈ পেলাই আমাৰ শস্য পথাৰ ধন ধানেৰে উপচি পৰক আমাৰ সেয়াই কামনা আৰু তেলিয়া পৌকতা গাঁওখন হৈছে কৃষি প্ৰধান গাঁও গতিকে ইয়াত সকলো ৰাইজে চহা কৃষকে আজি এই কাতি বিহুৰ লগত জড়িত হৈ পেলাই কাতি বিহুত বন্তি প্ৰজ্বলনলৈ নীলোৎপলে দেখুৱালে কি ধৰণে তাত আকাশ বন্তি শাৰী শাৰীকৈ আকাশ বন্তিৰে তেওঁলোকে পৰিৱেশ উদ্ভাসিত কৰি তুলিছে বা উজ্বলাই তুলিছে তুলসীৰ তলত চাকি গছি জ্বলাই তেওঁলোকে সকলোৱে প্ৰাৰ্থনা কৰিছে লক্ষ্মীক যাতে তেওঁলোকে কোনো অপায় অমংগল নোহোৱাকৈ ঘৰলৈ আঁতৰিব পাৰে আৰু এই মুহূৰ্তত তিয়কৰ পৰিৱেশ দেখুৱাবলৈ যত্ন কৰিম আপোনালোকক আমাক সেই পৰিৱেশ দেখুৱাব আমাৰ সাংবাদিক দিগন্ত হাজৰিকাই চাওক আজি যিহেতু কাতি বিহু পুৱাৰে পৰাই অচহা কৃষক ৰাইজৰ মাজত ব্যস্ততাৰ অন্ত নাই যিহেতু কাতি বিহুৰ মহাত্ম্য আছে কাতি বিহু প্ৰত্যেকজন অসমীয়া চহা কৃষকৰ প্ৰাণত আছে হৃদয়ত আছে আৰু সেই লৈ পুৱাৰে পৰাই যথেষ্ট ব্যস্ত প্ৰত্যেকজন অসমীয়া আমি এই মুহূৰ্তত সন্ধিয়াৰ ভাগৰ দৃশ্য দেখুৱাম সন্ধিয়া কেনেকুৱা ধৰণৰ কাৰ্যসূচী প্ৰত্যেকৰে ঘৰে ঘৰে থাকে কিন্তু তাৰ পূৰ্বতে আমি কিছু কথা কৈ ল'ব বিচাৰিছোঁ যে পুৱাই তুলসীৰ ভেটি ৰঙা মাটিৰে লিপি গৃহিণীয়ে তৈয়াৰ কৰে আৰু সমান্তৰালভাৱে দুপৰীয়াৰ ভাগত কান্ধত কাঁচিখন লৈ গৃহিণী যায় পথাৰলৈ কিছু লোকাচাৰ আছে কাতি বিহুক লৈ কিছু লোকাচাৰ আছে মই কিছু সময়ৰ কাৰণে নিউজ 18ৰ দৰ্শকসকলক এক মুহূৰ্তৰ কাৰণে মই এই প্ৰাৰ্থনাৰ মাজলৈ লৈ যাব বিচাৰিছো Oh,
কেনেকুৱা সৰু কালৰ পৰা তুলসী তলত চাকি বন্তি জ্বলাই এনেকুৱা ধৰণে প্ৰাৰ্থনা কৰি অহা? ভালেই লাগে। এইটো পৰম্পৰা অতীতৰ পৰা চলি আহিছে। আমাৰ অতীতৰ পৰা এইটো পৰম্পৰা আছে। আমাৰ ইয়াত ল'ৰা ছোৱালী আমি মহিলা চব একগোট হৈ পিনি ধূপ চাকি জ্বলাই পিনি আমি চব সন্ধ্যা হোৱাৰ পাছতে চব একে সময়তে আমি চব ওলাই ঘৰে ঘৰে ল'ৰালে মানে কিশোৰ কালত হাতত পলিথিন লৈ গাঁৱে গাঁৱে যোৱাৰ মনত আছেনে? কিশোৰী কালত আমি হাতত পলিথিন লৈ লৈ যাওঁ সৰুতে, এতিয়াও পলিথিনে লওঁ বাৰু, এতিয়াও পলিথিন থাকি খুব ভাল লাগে, হয়নে? কেনেকুৱা লাগে? ভাল লাগে। মনত আছে নাই একদম সৰু কালত হাতত পলিথিন লৈ আছে আছে আমি পলিথিন লৈ সৰু কালৰ পৰা আমি ওলাই আহোঁ। এটা পৰম্পৰাবোৰ ধৰি ৰখা আছেনে? আজি তাৰিখতো একে আছেনে? একে আছে, একে আছে, একে আছে। মানে গাঁৱৰ এখন একদম চিনাকি ছবি, হয়নে? ছবি চিনাকি। মই অকণমান এই মুহূৰ্তত দেখুৱাইছো যে প্ৰসাদ দিছে আইসকলৰ সন্মুখত, কলপাতত প্ৰসাদ দিয়া দেখিবলৈ পোৱা গৈছে। আৰু সমান্তৰালভাৱে এয়াই মই বাৰে বাৰে কৈছো যে চহা কৃষক সমাজৰ এখন চিনাকি ছবি এই ছবিখনে। আচলতে এই ছবিখনতে নিহিত হৈ আছে অসমীয়া সমাজৰ বহু আচলতে কথা নিহিত হৈ আছে। অত্যন্ত এক ভাল লগা দৃশ্য। মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ। এটা চিনাকি ছবি মই বাৰে বাৰে কৈছোঁ যে কেনেকুৱা ধৰণে আজি দিনৰ ভাগত কেনেকুৱা ধৰণৰ কাৰ্যসূচী লোৱা হ'ল, যিহেতু পুৱাৰ ভাগতে দেখোঁ যে ঘৰৰ গৃহিণীয়ে ৰঙা মাটিৰে তুলসী ভেটি মচি পথাৰলৈ ওলাই যায়, হয়নে? আমি ৰাতিপুৱা মচি গাচি গোটেইখিনি ঘৰ দুৱাৰ চাফা কৰা হৈছে আৰু তুলসীৰ ওচৰত ৰঙা মাটিয়ে মচি তাত বন্তি জ্বলাই আৰু পথাৰতো জ্বলোৱা হৈছে আৰু ভঁৰালতো জ্বলাওঁ আমি, পাকঘৰত এনেকে সকলোবিলাকতে চাকি জ্বলাই আৰু ইয়াৰ গধূলি সময়ত আৰু সন্ধ্যাৰ পৰা ঘৰে ঘৰে এইদৰে ওলাই সকলো মহিলাই একগোট হৈ এনেকে প্ৰসাদ হেৰি কৰি তুলসীৰ ওচৰত আমি সকলোৱে সমবেত হৈ প্ৰাৰ্থনা কৰিছোঁ আৰু লগতে অসমবাসী সকলো ৰাইজলৈকে আমি আন্তৰিক সৰু কালত যোৱা হৈছিলে নে হাতত পলিথিন লৈ গাঁৱে গাঁৱে প্ৰসাদ তুলসীৰ তলত, তুলসী তলে তলে মৃগ পহু চৰে গোৱাবলৈ গৈছিলো? গৈছিলো। সেইবিলাক এতিয়াও আছেনে? আছে, এতিয়াও আছে। লগতে সৰু সৰু কণমানিবোৰৰ লগতে আমি ডাঙৰবোৰ যাওঁ, তুলসী তলত চাকি বন্তি দিওঁ, প্ৰাৰ্থনা কৰোঁ আৰু ৰাতিপুৱা হোৱাৰ লগে লগে আমি ঘৰ মুচি যিমানখিনি পাৰোঁ চব যা যোগাৰ কৰি পিঠা পনা বনাওঁ। সন্ধিয়া হোৱাৰ লগে লগে গোঁসাই ঘৰত চাকি দিওঁ আৰু কি কয় পথাৰত চাকি দিওঁ, হয় পদূলিমুখত দিওঁ আৰু পিঠা পনাও বনাওঁ। পিঠা মানে ইকলি পিঠা বনাওঁ, তেল পিঠা বনাওঁ, লাড়ু বনাওঁ, নাৰিকলৰ লাড়ু, চুজি লাড়ু, এনেকৈয়ে আৰু চাহ। যিহেতু কাতি বিহু কঙালী বুলি কোৱা হয়, মাঘৰ বিহুত ভোজ ভাত চলে আমি সকলোৱে জানো, কিন্তু কাতি বিহুৰ আধ্যাত্মিকতা যথেষ্ট আছে, কিন্তু তাৰ মাজতো কিন্তু পিঠা পনা বনোৱা হয়। এইবাৰ কি পিঠা বনোৱা হৈছে? এইবাৰ ইকলি পিঠা বনালো, নাৰিকলৰ লাড়ু, চুজি লাড়ু আৰু তেল পিঠা, এনেকৈ আৰু। কাইলৈ সকলো একেলগে পুৱা জলপান খোৱা হ'ব? হয়, ৰাতিপুৱাই খোৱা হ'ব আৰু লগৰবোৰ আহিলে চাহ দিয়া হয়। কাতি বিহুৰ এই যি পৰম্পৰা যুগৰ পৰা যুগলৈ, পুৰুষৰ পৰা পুৰুষলৈ আজিও কিন্তু চিৰপ্ৰবাহিত হৈ আছে, হয়। সঁচাকৈ পৰম্পৰাৰ কথা যেতিয়া কয় আৰু